Hello friends, akelga jobotikata channel le swagatam janaisu aru khubei important update loiisu ITI je okol admission lobo bisai sar bortoman e counseling koriba pora nai tumaluko counseling koriba keneke paiba huddhoke ar bhul nohuake eto bidir kombaba dukane hekaloke saba aru notun ka akelga so please channel lo subscribe koriba aru bell icon to press koi diba jate tumaloke update homo pai thaka aru huddho update pai thaka je tumaluko confusion na leba aji update tu mo auta kotha kom je okol tumalokor login hua nai tumaloke chinta koriba lage eto technical or karone তেনেকে হৰু হৰু আপডেট আৰু দি থাকিম তোমালোকে ভিডিওটো চাই থাকিবা আৰু আজি ষ্টাৰ্ট কৰিছো কেনেকে তোমালোকে কৰিব পাৰিবা প্ৰথমে আইটি আছাম গভটো আহি যাবা যেটো আইটি অসমৰ অফিচিয়েল ৱেবছাইট তাত আহি পিনে ক্লিক হেয়াৰটো এপ্লাই তোমালোকে ক্লিক কৰিবা ক্লিক কৰি পিনে অলপ তললে স্ক্ৰল ডাউন কৰিবা নিজৰ দেখিবা যে এপ্লিকেচন নাম্বাৰ আৰু পাছৱৰ্ডটো এড বিচৰা হৈছে আৰু সিকিউৰিটি পিন এইকেইটা বহাই ল'বা নিজৰ নিজৰ তাৰপিছত তোমালোকে চাইন ইন কৰি ল'বা আৰু যিসকলৰ ইনভেলিড আহিছে তেখেতসকলৰ ইমান চিন্তা নকৰিবা এইটো টেকনিকেল ইছ্যু নহ'লে ছাৰ্ভাৰৰ কাৰণে হয় যদি অহাকালিৰ ভিতৰত তোমালোকৰ নহয় তেনেহ'লে তোমালোকে আকৌ ডকুমেণ্ট ভেৰিফিকেশ্যন য'ত কৈছিলে তাত গৈ পিনে সুধি ল'ব পাৰিবা সিকিউৰিটি পিন এনেকৈ দি পিনে তোমালোকে চাইন ইন কৰি এনেকৈ অ' টি পিৰ কাৰণে আহিব তোমালোকে তোমালোকে ৰেজিষ্টাৰ্ড ইমেইল আই ডি নহ'লে নিজৰ মোবাইল আই ডিত তোমালোকে অ' টি পিটো আনিব চেষ্টা কৰিব পাৰা ৰেজিষ্টাৰ্ড মোবাইল আই ডি মই ইয়াত দিছোঁ তোমালোকৰ তাৰপিছত তোমালোকক চেণ্ড অ' টি পি কৰি দিছোঁ চেণ্ড অ' টি পি কৰাৰ পিছত তোমালোকৰ ৰেজিষ্টাৰ্ড যিটো মোবাইল নম্বৰ আছে তাতে তোমালোকৰ অ' টি পি যাব মই অ' টি পি ইয়াত টাইপ কৰাৰ পিছত লগইন কৰি দিছোঁ লগইন হৈ যাব তোমালোকৰ অন্য এখন পেজত তোমালোকে পাই যাবা যিটো তোমালোকে কেণ্ডিডেট প্ৰফাইল চেক কৰিব পাৰিবা তোমালোকে দেখিব পাৰিবা ইয়াত তোমালোকৰ আহি যায় তোমালোকৰ কেণ্ডিডেট প্ৰফাইল এভেইলেবল চইচেছ চইচ ফিলিং এণ্ড লুকিং ছিট এলটমেণ্ট ৰিজাল্ট যেতিয়া তোমালোকৰ আজি যিহেতু কাউন্সেলিং কৰিবা তোমালোকে কাউন্সেলিং কৰাৰ পিছত তোমালোকে যেতিয়া ছিট এলটমেণ্ট ওলাব এই লিংকটোত তোমালোকৰ ছিট এলটমেণ্ট ওলাব সেইটো কাৰণে এই লিংকটো তেতিয়াহে ইউজ কৰিবা আজি যিটো নিউ ওলাই আছে তাত তোমালোকে ক্লিক কৰিবা প্ৰথমতে ক্লিক কৰাৰ লগে লগে অন্য এখন পেজ তোমালোকৰ ওচৰলৈ অপেন হৈ গৈছে তাত তোমালোকে দেখিব পাৰিবা যেন তোমালোকে ইয়াত আছে ইনষ্টিটিউট টাইপ প্ৰথমতে আছে প্ৰাইভেট ইনষ্টিটিউট এণ্ড ষ্টেট গভৰ্ণমেণ্ট অৰ্থাৎ তোমালোকে যদি প্ৰাইভেট আই টিত ল'ম বুলি ভাবিছা ৰেংকটো বহুত ওপৰত হৈছে তোমালোকৰ সেইটো কাৰণে প্ৰাইভেট ইনষ্টিটিউট চইচ কৰিবা নহ'লে তোমালোকে ষ্টেট গভৰ্ণমেণ্ট চইচ কৰিবা ঠিক আছে তাৰপিছত ষ্টেট গভৰ্ণমেণ্ট চইচ কৰাৰ পিছত তোমালোকে ইনষ্টিটিউটখন বিচাৰিব লাগিব অসমৰ যিমান প্ৰাইভেট আই টি আই গভৰ্ণমেণ্ট আই টি আছে চব আই টি আই ইয়াত তোমালোকে পাই যাবা আৰু তোমালোকে গভৰ্ণমেণ্ট আই টি আইবিলাক তোমালোকে চাবা যে ইয়াত তোমালোকে গভ বুলি লিখা থাকিব যে যিহেতু এইবোৰ হাফলঙত আছে যিখন আছে গভ আই টি আই বুলি আছে তোমালোকৰ গভ আই টি আই তোমালোকৰ কুকুৰা যাৰ তেনেকৈ তোমালোকে দেখিব পাবা মই গভ আই টি আই যোৰহাটখন বিচাৰিছোঁ ইয়াত এতিয়া সেইখন হৈছে তোমালোকৰ গভ আই টি আই যোৰহাট বুলি আছে লিখা তাত চইচ কৰিছোঁ তাৰপিছত তোমালোকে ষ্টেট চইচ কৰিবা আসাম আৰু লগতে তোমালোকে ডিষ্ট্ৰিক্টখন চইচ কৰিবা নিজৰ নিজৰ যিখন আই টি আই তোমালোকৰ পঢ়িবলৈ মন আছে আৰু লগতে যদি তোমালোকে প্ৰগ্ৰেমত চইচ কৰা তোমালোকে ডাইৰেক্ট তেনেকৈ চইচ কৰিব পাৰা তোমাৰ ডিজিটেল ফটোগ্ৰাফাৰ ড্ৰাফ্টমেন চিভিল এনেকৈ কিছুমান ট্ৰেড ইয়াত তোমালোকে ডাইৰেক্ট চইচ কৰিব পাৰিবা ঠিক তেনেকৈ তোমালোকৰ লগত তললৈ স্ক্ৰল ডাউন কৰি মেইন তোমালোকে বস্তুটো বুজিব পাৰিবা মই তোমালোকক দেখাই আছোঁ সেয়া চোৱা তোমালোকে ফিটাৰ এন চি ভি টি আণ্ডাৰ আই এম চি মই যেতিয়া প্ৰথম তোমালোকৰ আই টি আই ভিডিঅ' বনাইছিলোঁ 2022 চনত তেতিয়াই মই কৈছিলোঁ যে চইচ ফিলিঙত এন চি ভি টি বুলি থাকিব ফিটাৰ আৰু ফিটাৰ এন চি ভি টি আণ্ডাৰ আই এম চি বুলি থাকিব এইটোত তোমালোকে যদি এডেড কৰা তেনেহ'লে 33,000 লাগিব আৰু যদি এইটো এডেড কৰা 3,000 লাগিব এডমিশ্যনৰ টাইমত মই তেনেকৈও তোমালোকক ভালকৈ বুজাই দিছোঁ ইয়াত আছে তোমালোকৰ টাৰ্ণাৰ এম এম ভি ইলেক্ট্ৰিচিয়ান ইনষ্ট্ৰুমেণ্ট মেকানিক ড্ৰাফ্টমেন চিভিল ড্ৰাফ্টমেন মেকানিকেল আই চি টি এছ এম এনেকৈ যোৰহাট আই টি আই যিমানসমূহ তোমালোকৰ ট্ৰেড আছে সম্পূৰ্ণ ইয়াত তোমালোকে দেখিব পাবা তাত তোমালোকে এতিয়া লাষ্টত যেতিয়া তোমালোকে এডেড কৰিবা এই ইনষ্টিটিউট নেম আৰু তোমালোকে কিমান এডেড কৰিছা ইয়াত ওলাই যাব টোটেল ছেলেক্টেড চইচ কিমান আছে মই দেখাই গৈছোঁ তোমালোকক চাই যোৱা মই এতিয়া প্ৰথমতে তোমালোকৰ দিব বিচাৰিছোঁ ড্ৰাফ্টমেন চিভিল মই ড্ৰাফ্টমেন চিভিল তোমালোকৰ আছে তেনেকৈ বিচাৰি লৈছোঁ মই প্ৰথমতে টাৰ্ণাৰটো এডিট কৰি তোমালোকক দেখাইছোঁ টাৰ্ণাৰ চিম্পল এন চি ভি টিত দিছোঁ তোমালোকে তলে চাব পাৰা টাৰ্ণাৰ তলে ইয়াত দেখিছা টাৰ্ণাৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত আহি গৈছে যদি মই এইটো টাৰ্ণাৰ ৰিমুভ কৰিব বিচাৰোঁ ইয়াত তোমালোকৰ ৰিমুভ অপশ্যন আছে নহ'লে তোমালোকে যেতিয়া প্ৰিফাৰেঞ্চত আহিব মই তোমালোকক দেখাইছোঁ তোমালোকে চাই যোৱা যদি তোমালোকে কপা দিব বিচাৰিছা কপা ইয়াত দিব পাৰিবা তোমালোকৰ ইচ্ছা অনুযায়ী তোমালোকৰ নিজেই চইচ কৰিব পাৰিবা মই তোমালোকক জাষ্ট দেখাই দিছোঁ প্ৰথমতে মই ফিটাৰ চইচ কৰিছোঁ তাৰপিছত তোমালোকৰ এম এম ভি এন চি ভি টিত চইচ কৰিম ঠিক তেনেকৈ তোমালোকৰ ইনষ্ট্ৰুমেণ্ট মেকানিকত মই চইচ কৰিছোঁ ড্ৰাফ্টমেন চিভিলত তোমালোকৰ চইচ কৰিছোঁ আৰু ড্ৰাফ্টমেন মেকানিকেল এন চি ভি টিত চইচ কৰিছোঁ আই ঠিক তেনেকৈ ষ্টেনোগ্ৰাফাৰ চইচ কৰিব
দিছোঁ তেনেকুৱাৰ চইচ কৰিছোঁ। তেনেকৈ তোমালোকে কপাছে চইচ কৰিছোঁ, প্লাষ্টিক প্ৰচেছিং চেক্টৰ তোমালোকে চইচ কৰিছোঁ, তেনেকৈ তোমালোকৰ চইচ কৰিছোঁ। আৰু তোমালোকৰ তললে স্ক্ৰল ডাউন কৰি দেখাব বিচাৰিছোঁ যে তোমালোকে দেখিছা টাৰ্ণাৰ, এম এম ভি, ইনষ্ট্ৰুমেণ্ট, ড্ৰাফমেন চিভিল, ড্ৰাফমেন মেকানিকেল, এন চি ভি টি, ষ্টেনোগ্ৰাফাৰ, এন চি ভি টি, কপা তোমালোকে দেখিব পাৰিছা, সকলো এনেকৈ তোমালোকে চইচ কৰি থৈছোঁ। আৰু ইয়াত তোমালোকে বহুতে নাজানিব পাৰা এইবোৰ কেনেকৈ কিয় দিয়া হৈছে। এইটো ইনষ্ট্ৰুমেণ্ট মেকানিকটো মই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব বিচাৰিছোঁ, এইটো আপ আপ কৰি ৰাখিছেনে ইনষ্ট্ৰুমেণ্ট মেকানিক এক নম্বৰত হৈ গ'ল। আৰু যদি মই ড্ৰাফমেন চিভিলটো বেছি প্ৰিফাৰেঞ্চ দিব বিচাৰিছোঁ, এইটো মই আপ কৰি দিব পাৰোঁ। তেনেকৈ তোমালোকে নিজৰ যিটো ট্ৰেড ভাল পোৱা সেইটো ট্ৰেড তোমালোকে আপ কৰি দিবা, তেনেকৈ আপ কৰি দিবা তোমালোকৰ যিটো বেছিকৈ পঢ়িবলৈ মন আছে। আৰু তোমালোকক মই এটা কথা ক'ব বিচাৰিছোঁ, যিসকল ল'ৰা ছোৱালীয়ে ভাবিছা যে মই কেৱল এখন আই টি আই চইচ কৰিব পাৰিম, তেনেকুৱা ভুল ভাবিছা তোমালোকে। তোমালোকে বহুত আই টি আই চইচ কৰিব পাৰা। এতিয়া অকল মই যোৰহাট আই টি আই দেখাইছোঁ, অকল যোৰহাট আই টি আই বুলি নহয়, তোমালোকে আৰু যদি এতিয়া তোমালোকে চাৰ্চ কৰি পিনে বেলেগ এখন আই টি আই গুৱাহাটী আই টি আইও তোমালোকে চইচ কৰা, তেনেহ'লে তোমালোকৰ হৈ যাব। মই এতিয়া কেইটা টোটেল তোমালোকৰ চইচ কৰিছোঁ, আঠটা চইচ ফিল কৰিছোঁ, তোমালোকে দেখিব পাইছা। টোটেল চেভ চইচ তোমালোকে এতিয়ালৈকে মই যিহেতু চেভেন কণ্টিনিউ কৰা নাই, সেইটো কাৰণে দেখুওৱা নাই, শ্ব' কৰা নাই, তোমালোকে ইয়াত তোমালোকে নিজে চইচ কৰিব পাৰা। আৰু প্ৰথম অৱস্থাত যিহেতু আণ্ডাৰ আই এম চি নিদিবা, প্ৰথম অৱস্থাত তোমালোকে আণ্ডাৰ আই এম চি চইচ কৰিব নালাগে। পৰাপক্ষত মই দেখাই দিছোঁ আণ্ডাৰ আই এম চি তোমালোকে প্ৰথম অৱস্থাত চইচ নকৰিবা। এয়া আছিলে চইচ কৰাৰ পিছত তোমালোকে ইলেক্ট্ৰিচিয়ানত মই দি দিব বিচাৰিছোঁ। ইলেক্ট্ৰিচিয়ান দিয়াৰ পিছত হৈ গৈছে যোৰহাট আই টি আইত মই এতিয়া মই চেভেন কণ্টিনিউ কৰিছোঁ। চেভেন কণ্টিনিউ কৰাৰ লগে লগে অ'কে বুলি ইয়াত আহিব। ইয়াত তোমালোকে হৈছে মই কেইটা বজাত টাইমিঙত কিমানটা টাইমত কৰিছোঁ সবিশেষ আহি গৈছে। ইয়াত তোমাৰ চেভেন কণ্টিনিউ হৈ গ'ল, তোমালোকে দেখিব পাৰিছা টোটেল চেভ নটা চইচ কৰিছোঁ মই। তাৰপিছত তললৈ ওপৰলৈ স্ক্ৰল ডাউন কৰিম। এতিয়া ওপৰলৈ স্ক্ৰল ডাউন কৰাৰ পিছত তোমালোকে দেখিব পাৰিছা এতিয়াও আহি আছে। তুমি যেতিয়া তোমালোকে যদি এতিয়াও যদি তোমালোকে নতুনকৈ ট্ৰেড চইচ কৰিব বিচাৰা, ইয়াত চইচ কৰিব পাৰা। এতিয়া মই চেভেন গ' টু হোম কৰিছোঁ। চেভেন গ' টু হোম বুলি কৰাৰ পিছত তোমালোকক মই এটা বস্তু দেখাব বিচাৰিছোঁ, যি তললে স্ক্ৰল ডাউন কৰিছা দেখিছা এতিয়াও মই এভেইলেবল 349টা ট্ৰেড মই চইচ কৰিব পাৰোঁ। মই 9টা চইচ কৰিছোঁ, এতিয়া 340টা আনফিল হৈ আছে। আৰু এইটো যে হৈছে চইচ লকিং ষ্টেটাছ আনলক। যদি তোমালোকে আৰু যদি এড কৰিব বিচাৰা অহা কাইলৈ, তেতিয়া কৰিব পাৰিবা। যদি ইয়াত মই লক কৰি দিওঁ তেতিয়া তোমালোকে কৰিব নোৱাৰিবা, সেইটো কাৰণে আনলক হৈ থকাটোৱে মই বেছি ভাল বুলি ক'ব বিচাৰিছোঁ। এইটোৱে আছিলে, ইমানেই আছিলে ভিডিঅ'। যদি চাই ভাল পাইছা লাইক কৰিবা, কমেণ্ট কৰিবা, লোকসকলক শ্বেয়াৰ কৰি দিবা। আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থবা চেনেলটো। আজিলৈ আহিছোঁ, ধন্যবাদ।